বঢ়িয়া এইটো গ'ল আপোনালোকক দেখা যায় এইফালে পিছফালে চক একদম পাহাৰ ব'লা বেটা ব'লা ওপৰলৈ উঠি গৈছোঁ ভাগৰ লাগিছে বহুত দিনৰ মূৰত পাহাৰ উঠিছোঁ ক'লৈ যাবা বেটা বৰহিল দেখাব পাৰিবানে আমাৰ আৰু নিমিলিব প্ৰথমবাৰৰ কাৰণে নতুন বছৰটো যাব নোৱাৰিলোঁ আজি এনেই ফুৰিবলৈ ওলাইছোঁ বৰহিল যাম একদম সৰুতে যোৱা আজি কিমান বছৰ হৈ গ'ল নাই কমেও 30 বছৰ মানে হ'ল যোৱাই নাই তো এবাৰ যাম চাই আহিমগৈ আপোনালোকক দেখাই আছোঁ চ' আমি এতিয়া গৈ আছোঁ নাজিৰা হৈ আহি এইপিনে চকীমুখ পালোঁ চকীমুখ তিনিআলি ইয়াত চ' মই ইয়াৰ চকীমুখ হাইস্কুলতে পঢ়া চ' আপোনালোকক দেখাব বিচাৰিছোঁ মোৰ স্কুলখন হাইস্কুল মই ইয়াতে কমপ্লিট কৰিলোঁ চ' ইয়াত তিনিআলি দি আৰু এইবোৰে দোকান আছিলে য'ত আমি প্ৰায় কিবা কিবি কিনি খাইছিলোঁ আৰু এইয়া আহি আছে সন্মুখত আপোনালোকৰ চকীমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয় য'ত মই পঢ়িছিলোঁ এইখন এই ইয়াতে আছে আৰু এই ৰাস্তাটোতে আগলৈ আহি থাকিলে আপোনালোকে দেখিবলৈ পাব নবোদয় বিদ্যালয় এইখন হৈছে নবোদয় বিদ্যালয় আজি কিবা আছে চাগে ভিৰ লাগি আছে আজি অলপ এতিয়া পাইছোঁ লক্ষ্মীজান চাহ বাগান অলপ পিছতে পাই আছোঁ বৰহিল ত' বহুত দিনৰ মূৰত আহিছোঁ এইফালে একচুৱেলি আগতে প্ৰায় পূজা চূজা হ'লে এইফালে আহোঁ লক্ষ্মীজানৰ ফালে কিন্তু আজি নাই কমেও মই 25-30 বছৰ হৈ গ'ল মই এইফালে অহাই নাই সৰুতে অহা একচুৱেলি সুন্দৰ ভিউ পালোঁ সেইকাৰণে ৰখি দিছোঁ অকণমান আপোনালোকক দেখা যায় এইফালে পিছফালে চব একদম পাহাৰ বহুত দিনৰ মূৰত এনেকুৱাকৈ দেখিছোঁ চবফালে পাহাৰ ৰাস্তাটো আগতকৈ বহুতেই ভাল কৰিলে ওচৰলৈকে ভাল আৰু এয়া সৌন্দৰ্য চক বৰহিল পোৱা আগত ফাইনেলি পালোঁহি বৰহিল বহুত দিনৰ মূৰত আশা এটা আকৌ ভাল লাগিছে এতিয়া চাবলৈ বহুত দিনৰ মূৰত এনেকুৱা পৰিৱেশ চাবলৈ পাম মনটো ভাল লাগি আহিছে চ' এয়া আমাৰ মানুহ আগত ৰখি আছে দেখা যায় চ' সকলোৱে ৰাতিপুৱা জল্দি ওলাই আহিলোঁ তো আহিয়ে চাহ কাপ খাই লৈছোঁ ইয়াত আহি পেহীয়ে পিঠা আনিছে এয়া আমাৰ কাষতে পেহী আছে চ' এইয়া তলে নামি আহিলে এনেকুৱা দৃশ্য দেখিব আপোনালোকে ওচৰতে কোনোবাই হয়তো পাৰ্টি খাই আছে এয়া পাৰ্টি মানে পিকনিক পাৰ্টি আৰু এয়া আমাৰ মানুহবোৰ লগতে এনেকুৱা সৌন্দৰ্য আপোনালোকে দেখিবলৈ পাব নামি অহা তলতে এইফালে সোমালোঁ এইফালে একো নাই এতিয়া জাষ্ট এওঁলোকে পিকনিক খাই আছে তো অলপ আগলৈ যাম আগত গৈ পিনি হিলৰ তাত জানো ফটো তোলে নে কি তোলে সিহঁতি অলপ অপজিট ছাইডত আহিছোঁ অপজিট ছাইডত আপোনালোকে এনেকৈ দেখিবলৈ পাব ইয়াৰ হিলৰ এইফালে এখন নদী বৈ গৈছে লগতে নদীখনৰ মাজত এনেকৈ শিলখিনি আছে মানে আৰু নদীখন এনেকৈ ছাইডেদি এনেকৈ কিনাৰে মানে কি মাজে আছে মাজে লিক উলিয়াই পিনি মানে নদীখন বৈ গৈ আছে শিলৰ মাজেদি চবেই ফটো চটো তুলিলে ইয়াত এই জেগাডোখৰত নৰ্মেলি ফটো তুলিবৰ কাৰণে ভাল কিয়নো একদম প্ৰাকৃতিক সৌন্দৰ্যৰ লগত ফটো তুলিব পাৰিব যি আহে कोई भी बाहर से भी आएगा ना तो घूम सकते हैं क्योंकि यहाँ पे नेचुरल ब्यूटी है साथ साथ अच्छा है मतलब आपको घूमने के लिए भी अच्छा लगेगा सो कभी भी आएँ ये जगह का नाम है बॉरहिल किसी को भी पूछेंगे तो शिवसागर के अंदर ही है ये तो आप आ सकते हैं ओके চ' আমি অলপ ওপৰলৈ আহিলোঁ আকৌ এই ইয়াত গাড়ীখন ৰখাই থৈ দিছোঁ তো তাৰ এই ছাইডত এইখন আমাৰ গাড়ীখন চ' তাৰ অপজিট ছাইডত আহিলোঁ আহি পিনি ইয়াতে বৰহিলটো আছে মানে আমি বৰহিল চাম এতিয়া মেইন আৰু এনেদৰে চিৰি দিয়া আছে ইয়াত নামিবৰ কাৰণে বৰহিলটো চাবলৈ এইবোৰ নাম লিখা আছেচোন কিবা কিবি হে
তই লিখিছিল নি এইটো ভৰি নেকি কোনটো ভৰি এইটো নেকি চ' এইটো হৈছে গদাধৰ সিংহৰ ভৰি ইমান ডাঙৰ দেখাব পাৰি মানে আমাৰটো নিমিলিব মানে ইয়াতে খাবলৈ ভাল আছিলে ফাইনেলি বহিলোঁ ওপৰত এয়া ৰাজু দা মই আৰু এইফালে এইটো বৰশিল বাহিৰত আপোনালোকে এনেকৈ দেখিব প্ৰাকৃতিক সৌন্দৰ্য এইখন নৈ লগতে শিল লগতে পাহাৰ চব লাহেকৈ যাব দেই বেই লাহে যাব চবেই গদাধৰ সিংহক ভৰি চাই চাগে সুন্দৰ জেগা সৰু কালৰ এইবোৰ স্মৃতি একচুৱেলি সৰুতে অহা এতিয়া আকৌ শৈশৱটো আকৌ সোঁৱৰি দিছোঁ অলপ ভাল লাগিছে গদাধৰ ছাতি কোনো নেদেখিলে পাহাৰে উঠা বহুত দিন হৈ গ'ল অলপ উঠি চাইছোঁ পাহাৰীয়া ৰাস্তা অলপ ওপৰৰ পৰা মই আপোনালোকৰ ভিউটো দেখাম দেই লগতে ওপৰলৈ উঠি গৈছোঁ ভাগৰ লাগিছে বহুত দিনৰ মূৰত পাহাৰে উঠিছোঁ পাহাৰ মানে কি আৰু ধৰক এই বাগান হয় বাগানৰ মাজে মাজে অলপ পাহাৰীয়া এৰিয়া ওচৰতে পাহাৰো আছে দেখাই আছোঁ ৰ'ব অলপ ওপৰলৈ গৈ আৰু ওখত আছে ওখত নাযাওঁ ভাগৰ লাগিছে এইডোখৰ উঠোঁতে ভাগৰ লাগি গ'ল আৰু ওপৰলৈ নাযাওঁ আৰু চ' নৰ্মেলি ভিউটো মই দেখাই দিছোঁ ৰ'ব দেই এইফালে এই তালৈকে যাব পাৰি ওপৰ তাৰপিছত এইফালে পাহাৰ এইবোৰ পাহাৰ আমি এইফালে গৈছিলোঁ বৰশিল চাবলৈ বৰশিলটো তাত আছে এইবোৰ পিকনিক প্লেচ চব ফটো চটো চবেই তুলিলে গৈ আছোঁ আকৌ তললৈ ভোক লাগিছে একচুৱেলি ভোক লাগিছে নেকি ঘৰত অকল ৰুটি দুটা খাই আহিলোঁ এতিয়া পাহাৰ বগাই ভোক লাগি গৈছেগৈ এইটো খোল বঢ়িয়া এইটো খোল ये क्या है भाई ओके এইটো কি रोटी ओके खोलना बढ़िया चलो বহিল চহিল চাই চব ওলাইছোঁ আৰু ভাগৰ লাগিছে এতিয়া ভাগৰ জোগাৰ খাই বৈ চব ৰেডি হয় নাই বেটা চব শেষ এতিয়া গৈছোঁ কেনেকুৱা লাগিলে তোমাৰ বহিল চাই কেনেকুৱা লাগিলে एकदम मजा মজা